नमस्कार বন্ধুসকল, ভালনে আপোনালোকৰ? আজি মই আপোনালোকলৈ লৈ আহিছোঁ অতি সহজতে আৰু কম সময়তে বনাব পৰা এটি মসমসিয়া বিস্কুটৰ ৰেচিপি আৰু এটো খায়ো বহুত ভাল লাগে। তো বলক আজিৰ এই ভিডিঅটো আৰম্ভ কৰোঁ। ইয়াৰ বাবে মই লৈছোঁ এবাটি ময়দা, এবাটি লৈছোঁ সুজি আৰু এবাটি লৈছোঁ ৰুকি লোৱা নাৰিকল, এবাটিতকৈ অকণমান কম লৈছোঁ মিক্সিত গুড়ি কৰি লোৱা চেনি, এক চামুচ লৈছোঁ বেকিং পাউডাৰ আৰু এক চুটকিমান লৈছোঁ নিমখ। এতিয়া মই এটা ডাঙৰ বাটি লৈ লৈছোঁ আৰু তাত মই জুখি থোৱা গোটেইখিনি ইনগ্ৰিডিয়েণ্ট দি দিছোঁ আৰু এতিয়া মই এইখিনি ভালদৰে মোহাৰি মোহাৰি মিক্স কৰি ল'ম। এইখিনি ভালদৰে মোহাৰি মোহাৰি মিক্স কৰি ল'ব যাতে গোটেইখিনি খুব ধুনীয়াকৈ মিলি যায়। এতিয়া এইখিনি শুকান শুকান হৈ আছে, গতিকে মই এইখিনি ভালদৰে মুঠিবৰ কাৰণে এটা বাটিত অকণমান গাখীৰ লৈ ল'ম আৰু গাখীৰখিনি অকণমান অকণমানকৈ দি আকৌ ভালদৰে মুঠি ল'ম। গাখীৰ একেবাৰে কমকৈ দিব, নহ'লে চেনিৰ পানীটো ওলাই আহিলে বেছিকৈ পুনিয়া হৈ যাব আৰু তেতিয়া বল বনাবলৈ বহুত দিগদাৰ হ'ব। এতিয়া মোৰ এইখিনি মুঠি লোৱা হৈ গৈছে। এয়া দেখিছেনে, মই ইমানখিনি কোমল কৰি ডোটো বনাই ল'লোঁ। এতিয়া মই এফালে কেৰাহীটো গেছত বহাই ৰিফাইন তেলখিনি দি ভালদৰে গৰম হ'বলৈ দিম। জুইটো কম কৰি ৰাখিব যাতে তেলখিনি অত্যাধিক গৰম হৈ নাযায়। আৰু এফালে মই ডোটোৰ পৰা সৰু সৰুকৈ বল বনাই যাম। বিস্কুটৰ চেপটো আপোনালোকে নিজৰ পচন্দমতে দিব। মই এনেদৰে গোল কৰি অকণমান অকণমান চেপেটা কৰি দিছোঁ আৰু এনেকৈয়ে বলখিনি বনাই লৈছোঁ। এতিয়া মোৰ কিছু পৰিমাণে বল বনোৱা হৈ গৈছে আৰু এইখিনি এতিয়া মই প্ৰথমতে তেলত ভাজি ল'ম আৰু অকণমান ডো আছে বনাবলৈ, এইখিনি তেলত ভাজি থাকোঁতে সেইখিনিও বনাই ল'ম। এতিয়া গেছটো একেবাৰে ল' ফ্লেমত ৰাখি বিস্কুটকেইটা মই এটা এটাকৈ দি যাম আৰু মাজে মাজে এইকেইটা লাৰি থাকিব যাতে তলত লাগি নধৰে। এতিয়া বিস্কুটকেইটা মই ইয়াত দি দিলোঁ আৰু মাজে মাজে বিস্কুটকেইটা লুটিয়াই থাকিব। এতিয়া মই এইখিনি এফালে ভালদৰে ভাজিবলৈ দিম আৰু অকণমান দেৰিকৈ লুটিয়াই দি আনটো ফাল আকৌ ভাজিবলৈ দিম। এয়া দেখিছেনে, বিস্কুটকেইটা লাহে লাহে ফুলি আহিছে। মোৰ অকণমান বেকিং পাউডাৰ হয়তো বেছি হ'ল, সেইকাৰণে দুটামান বিস্কুট অকণমান অকণমান ফাটি গৈছে। একো নহয়, এতিয়া মই বিস্কুটকেইটা ভালদৰে ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ। এয়া দেখিছেনে, মোৰ বিস্কুটকেইটা প্ৰায় ৰেডি হৈ গৈছে আৰু মই এইকেইটা এটা বাটিত উলিয়াই ল'ম। এতিয়া মই আকৌ ৰৈ যোৱা বিস্কুটকেইটা সেইখিনি তেলতে ল' ফ্লেমত ৰাখি ভাজি ল'ম। বিস্কুটকেইটা একেবাৰে ল' ফ্লেমত ৰাখিয়ে ভাজি থাকিব, তেতিয়াহে ভিতৰলৈ ভালদৰে সিজি যাব আৰু খাবলৈও খুব ধুনীয়া মচমচীয়া হ'ব। এতিয়া মই আপোনালোকক এইখিনি গোটেই দেখাই থকা নাই, আপোনালোকে নিজেই গম পাব ভাজিলে। ভালদৰে ল' ফ্লেমত ৰাখি ভাজি ল'ব। এয়া মোৰ বিস্কুট ৰেডি হৈ গ'ল আৰু ঠাণ্ডা হোৱাত আপোনালোকক পৰিৱেশন কৰি দেখাইছোঁ। এইটো এয়াৰটাইট কণ্টেইনাৰত প্ৰায় এমাহলৈ ষ্ট'ৰ কৰি ৰাখিব পাৰি। দেখিছেনে, বিস্কুটটো খাবলৈ খুবেই ধুনীয়া হয়। আৰু আজিৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ।